ইনোভেটিভ এণ্ড কমিউনিটি লাৰ্ণিং হাবৰ অংশ হিচাপে নাৰায়ণপুৰ সম্প্ৰসাৰণ এক মণ্ডল সমূহ কেন্দ্ৰৰ অন্তৰ্গত হাৰমতী পিছলা উচ্চ মাধ্যমিক বিদ্যালয়ৰ এয়া আজি 28 ফেব্ৰুৱাৰী তাৰিখৰ নেশ্যনেল চায়েন্স ডেৰ এক বিজ্ঞান প্ৰদৰ্শনী মেলাত আমি এয়া অংশগ্ৰহণ কৰিছোঁ আৰু ছাত্ৰ ছাত্ৰীসকলৰ লগত এয়া মত বিনিময় কৰাৰ মুহূৰ্তত Thank you.
Take it there, see to Abodana, quite a visit. Take it there, America, the year, boy, for the number of people.